আজি আলোচনা কৰিম ছিম্পুল ইণ্টাৰেষ্ট মানে সৰল হোট সৰল হোটৰ আজি দুই নম্বৰ পাৰ্ট আলোচনা কৰিম আৰু আপোনালোকে যদি এক নম্বৰ ভিডিঅ'টো চোৱা নাই পাৰ্ট ওৱান ভিডিঅ'টো তেনেহ'লে ডেছক্ৰিপশ্যনৰ তাৰ লিংকটো দি দিম আপোনালোকে গৈ চাই ল'ব আৰু এক নম্বৰটো চালেহে আপোনালোকে এই দুই নম্বৰ পাৰ্টটো ভালকৈ বুজি পাব চিম্পুল ইণ্টাৰেষ্ট যিটো ফৰ্মুলা সেইটো ফৰ্মুলা হৈছে যে এছ আই ইজুকেল পি আৰ টি ডিভাইডেড বাই হাণ্ড্ৰেড যদি আপুনি এই ফৰ্মুলাটো মনত ৰাখি থ'ব পাৰে তেতিয়াহ'লে আপুনি চিম্পুল ইণ্টাৰেষ্টত যিকোনো প্ৰশ্ন সহজতে কৰিব পাৰিব আপুনি চিম্পুল ইণ্টাৰেষ্টৰ ফৰ্মুলা এইটোৱেই হয় এইটো আপুনি ভালকৈ মনত ৰাখি থ'ব ইয়াত দেখিবলৈ পাব যে ইয়াত এচ আই ইয়াত যিটো এচ আই আছে এচ আই মানে হৈছে চিম্পুল ইণ্টাৰেষ্ট চিম্পুল ইণ্টাৰেষ্ট মানে হৈছে সৰল সোদ ইয়াত যিটো পি আছে পি মানে হৈছে প্ৰিঞ্চিপুল প্ৰিন্সিপুল মানে হৈছে মূলধন আৰু আৰ মানে হৈছে ৰেড মানে সোদ আৰু টি মানে হৈছে টাইম টাইম মানে সময় বছৰ মানে যিটো আমাক উলিয়াবলৈ দিয়ে সেইটো হৈছে টাইম গতিকে দেখিবলৈ পাইছে যে ফৰ্মুলাটো এইটোৱেই হয় চিম্পুল ইণ্টাৰেষ্টৰ গতিকে আপুনি এইখিনি কথা মনত ৰাখি থ'ব পি মানে কি হয় আৰ মানে কি হয় টি মানে কি হয় এইটো কথা আপুনি ভালকৈ মনত ৰাখি থ'ব আৰু ইয়াৰ লগতে যিটো ফৰ্মুলা আছে এছ আই ইজুকেল পি আৰ টি ডিভাইডেড বা হাণ্ড্ৰেড এইটো আপুনি ভালকৈ মনত ৰাখি থ'ব তেতিয়া আপুনি চিম্পুল ইণ্টাৰেষ্টত যিকোনো প্ৰশ্ন সহজতে কৰিব পাৰিব তেনেহ'লে ব'লক আজি প্ৰথম প্ৰশ্নটো আলোচনা আজি প্ৰথম প্ৰশ্নটো হৈছে যে ছয় হেজাৰ টকা ছয় পাৰ্চেণ্ট সোঁতৰ হাৰত আঠ মাহৰ সৰল সোঁত কিমান আমাৰ ইয়াত সৰল সোঁত উলিয়াবলৈ দিছে আৰু প্ৰশ্নটো সদায় এইটো লক্ষ্য ৰাখিব যে ইয়াত মাহ দিছে নে দিন দিছে নে বছৰ দিছে সেইটো চাব লাগিব ইয়াত যিহেতু মাহ দিয়া আছে আঠ মাহৰ সৰল সোঁত উলিয়াবলৈ দিছে ছয় হেজাৰ টকা ছয় পাৰ্চেণ্ট সোঁতৰ হাৰত গতিকে যদি এনেকুৱা ধৰণৰ প্ৰশ্ন আহে তেতিয়াহ'লে আপুনি কম সময়ৰ ভিতৰত কেনেকৈ কৰিব সেইটো দেখুৱাই দিছোঁ আৰু সেইটো যেতিয়া এনেকৈ দেখিব তেতিয়া আপুনি প্ৰথমতে কি কৰিব ফৰ্মুলাটো কাটি নল'লেও হয় যেতিয়া আপুনি প্ৰেক্টিছ কৰি কৰি চব জনা হৈ যাব কিন্তু মই এতিয়া ফৰ্মুলাটো পাতি কৰি গৈছোঁ এছ আই মানে হৈছে চিম্পুল ইণ্টাৰেষ্ট তাৰপিছত ফৰ্মুলাটো কি আছিলে পি আৰ টি ডিভাইডেড বাই হাণ্ড্ৰেড গতিকে এইটো যদি এনেকৈ থাকে এতিয়া আমি চাব লাগিব যে ইয়াত পি মানে হৈছে মানে আমাক কিমান টকা সুদ সুধ দিয়া আছে সেইটো আমাক সুধিছে পি মানে হৈছে প্ৰিন্সিপল আৰু এইটো আমি কিমান ছয় হেজাৰ টকা আৰ কিমান দিয়া আছে আৰ মানে হৈছে সোতৰ সাৰ মানে সোতৰ সাৰ কিমান আছে ছিক্স পাৰ্চেণ্ট ছিক্স হ'ব আৰু এইটো যিহেতু চাব লাগিব যে ইয়াত মাহ দিছেনে বছৰ দিছে নে দিন দিছে গতিকে ইয়াত যিহেতু মাহ দিয়া আছে গতিকে মাহ মানে কি বাৰভাগৰ আঠ মানে বাৰভাগ বাৰ মাহৰ আঠ মাহ আমাক উলিয়াবলৈ দিছে যিহেতু গোটেই বাৰ মাহটো উলিয়াব দিয়া নাই গতিকে আঠ মাহ উলিয়াব দিয়াৰ কাৰণে আমি তলত বাৰটো লিখি লৈছোঁ আৰু যিহেতু এইটো ইণ্টাৰেষ্ট হাণ্ড্ৰেডটো থাকে এতিয়া আমি এইটো কটাকতি কৰি দিলে আমি ইয়াৰ এন্সাৰটো পাই যাম দুটা জিৰ' কাটি ল'লোঁ তাৰপিছত পাঁচ বাং কিমান ষাঠি ফাইভ হ'ল আৰু তলত যিহেতু কোনো সংখ্যা নাই গতিকে কিমান থাকিলে ফাইভ ইণ্টু ছিক্স ইণ্টু এইট এতিয়া এইটো যদি আমি মাল্টিপ্লাই কৰি দিওঁ তেতিয়াহ'লে আমি আমাৰ এনচাৰটো পাই যাম গতিকে পাঁচ ছয় গুণ কিমান ত্ৰিছ থাৰ্টি ইনটো এইট আঠ পাঁচ গুণ আঠ তিনি গুণ কিমান চৌবিছ জিৰ'টো নামিল গতিকে আমাৰ অপশ্যনত কোনটো আছে সেইটো চাব লাগিব অপশ্যনত আছে যে দুই নম্বৰটো হৈছে আমাৰ ৰাইট এন্সাৰ দুই নম্বৰটোতে আছে টু ফৰ্টি আৰু এইটো মই অলপ দীঘলীয়া কৰি দিলোঁ বুলি ইমান দীঘলীয়া নহয় আচলতে এটা লাইনতে গোটেইটো উলিয়াব পৰা হয় মই অলপ দীঘলীয়া কৰি দিছোঁ কাৰণ আপোনালোকে সহজতে বুজি পাবৰ কাৰণে আৰু এইটো চাওক যদি কিবা বুজি নাপায় তেনেহ'লে কমেণ্ট কৰি জনাব মই নিশ্চয় ৰিপ্লাই কৰিম দুই নম্বৰ প্ৰশ্নটো হৈছে যে সৰলহোটৰ কিমান বাৰ্ষিক হাৰত চাৰি হেজাৰ দুশ টকাৰ পৰিমাণ আঠ বছৰৰ ভিতৰত ছয় হেজাৰ দুশ ষোল্ল টকা হ'ব এনেকুৱা ধৰণৰ যদি প্ৰশ্ন আহে তেতিয়াহ'লে আপুনি কেনেকৈ কৰিব এইটো এতিয়া মই আপোনালোকক দেখুৱাম এনেকুৱা ধৰণৰ প্ৰশ্ন সাধাৰণতে এ চাইত আহিব অহা দেখা যায় আছাম পুলিচ এ বি ইউ বি সাধাৰণতে ইয়াতকৈ অলপ ইজি ইজি আহে যদি এনেকুৱা ধৰণৰ প্ৰশ্ন আহে তেতিয়াহ'লে আপুনি এৰি থৈ আহিবলগীয়া যাতে নহয় তাৰ বাবে মোক কেনেকৈ কম সময়ৰ ভিতৰত কৰিব সেইটো মই দেখুৱাই দিছোঁ গতিকে এনেকুৱা ধৰণৰ প্ৰশ্ন আহিলেও ভয় কৰিবলগীয়া একো নাই প্ৰথমতে কি কৰিব আমাৰ যিটো ফৰ্মুলা আছে সেইটো আমি পাতি ল'ব লাগিব এছ আই ইজুকেল কিমান পি আৰ টি ডিভাইডেড বাই হাণ্ড্ৰেড এইটোৱে হৈছে আমাৰ ফৰ্মুলা আৰু ইয়াৰ সহায়তে আমি ইয়াৰ এনচাৰটো উলিয়াবলৈ পাৰিম এইটো চাব লাগিব যে আমাক কি বুলি কৈছে চাৰি হেজাৰ দুশ টকাৰ পৰিমাণ আঠ বছৰত গৈ ছয় হেজাৰ দুশ ষোল্ল টকা হ'বগৈ যদি এনেকৈ আহে তেতিয়াহ'লে কি কৰিব লাগিব চাইডতে পাতি লৈছোঁ এই ছয় হেজাৰ দুশ ষোল্লটো আমি বিয়াল্লিছৰ পৰা মাইনাছ কৰিব লাগিব মানে এইটো আমি মাইনাছ কৰিব লাগিব যিহেতু আমাৰ মূলধন কিমান আছিলে বিয়াল্লিছশ টকা আছিলে চাৰি হেজাৰ দুশ টকা আমাৰ মূলধন হয় আৰু এই মূলধনটো আঠ বছৰত যি সৰল সোঁত লাগিলে সোঁতটো লাগি গৈ কি হয়গৈ ছয় হেজাৰ দুশ ষোল্ল টকা হয় মানে এই বিয়াল্লিছ হাজাৰ বিয়াল্লিছশ টকাটো কিমান পাৰ্চেণ্ট সোঁত লাগি লাগি আঠ বছৰত গৈ পিনি ছয় হেজাৰ দুশ ষোল্ল টকা হয় সেইটোৱে আমাক উলিয়াবলৈ দিছে গতিকে আমি যদি এনেকৈ আহে তেতিয়া আমি কি কৰিম প্ৰথমতে এইটো আমি মাইনাছ কৰি ল'ম এই ছয় হেজাৰ দুশ ষোল্লৰ পৰা বিয়াল্লিছশটো মাইনাছ কৰি ল'ম মাইনাছ কৰিলে আমি কিমান পাম দুহেজাৰ ষোল্ল পালোঁ গতিকে এতিয়া কি কৰোঁ দুহেজাৰ ষোল্লটো কি হয় আমাৰ ইণ্টাৰেষ্ট হয় মানে অঁ চৰি দুই হেজাৰ ষোল্লটো হ'ল আমাৰ চিম্পুল ইণ্টাৰেষ্ট যিহেতু চিম্পুল ইণ্টাৰেষ্ট আমি ইয়াৰ পৰা মাইনাছ কৰি উলিয়াই ল'লোঁ সেইকাৰণে চিম্পুল ইণ্টাৰেষ্টটো কিমান আছেগৈ দুই হেজাৰ ষোল্লৰ তাৰপিছত এতিয়া আমি কি কৰিম ইয়াত পি কিমান আছে যিহেতু পি মানে হৈছে প্ৰিন্সিপল মানে মূলধন মূলধন কিমান আছিলে মূলধন আছিলে বিয়াল্লিছশ টকা মানে চাৰি হাজাৰ দুশ টকা আছিলে তাৰপিছত আৰ্টটো কি আছিলে আৰ্টোক আৰটো ইয়াত দিয়া নাই যিহেতু আৰ্টোৱে আমাক উলিয়াবলৈ দিছে গতিকে আমি আৰ্ট আৰ্ভাগে পাতি ল'ম তাৰপিছত তি মানে সময় কিমান আছে সময় আছে আঠ বছৰ গতিকে ওপৰত হ'ব এইট আৰু তলত হ'ব হাণ্ড্ৰেড এই দুহেজাৰ ষোল্লটো আমি ক'ত পালোঁ সেইটো আপুনি চাগে বহুতৰ চাগে খেলি মেলি লাগিবও পাৰে তথাপিও মই আকৌ এবাৰ বুজাই দিছোঁ যে দুহেজাৰ ষোল্লটো পালোঁ এইটো যি চাৰি হেজাৰ দুশ টকা মূলধনত মানে সোঁত লাগি গৈ আঠ বছৰত কিমান হৈগৈ মুঠ টকা হয়গৈ মুঠ টকাৰ পৰিমাণ হয়গৈ ছয় হেজাৰ দুশ ষোল্ল টকা হয়গৈ সেইটোৰ পৰা আমি কি কৰিব লাগিব মাইনাছ কৰি পিনি ছয় হেজাৰ দুশ ষোল্লৰ পৰা চাৰি হেজাৰ দুশটো আমি মাইনাছ কৰি যিটো সোঁত মানে ছিম্পল ইণ্টাৰেষ্ট যিটো বাঢ়িছিলে সেইটো আমি উলিয়াই ল'লোঁ যিহেতু আমাক উলিয়াবলৈ দিছে সোঁতৰ সাৰ উলিয়াবলৈ দিছে গতিকে আমি সোতৰ সাৰটো কেনেকৈ উলিয়াম এতিয়া আমি প্ৰথম ডেটত কটাকটি কৰি ল'ম যিহেতু আমি এইটো পাতি ল'লোঁ তাৰপিছত এতিয়া আমি কটাকতি কৰিলে আমি আমাৰ এন্সাৰটো পাই যাম যিহেতু এই ধৰক কটা হৈ গ'ল তাৰপিছত কি কৰিম এই সমান চিন যিহেতু আছে সমান চিনৰ বাহিৰত থাকিলে আমি এই দুটা কটাকটি কৰিব পাৰিম গতিকে ইয়াৰ লগত আমি কটাকতি কৰিব পাৰিম নেকি প্ৰথম চাই ল'ম তাৰপিছত কি হ'ব আঠে কিমান যাব আঠে দুহেজাৰ ষোল্ল কিমান যাব টু ফাইভ টু এইটো কটা কটি গ'ল আৰু এতিয়া আমি থাকিল কিমান ফৰ্টি টু আৰু টু ফিফটি টু আছে গতিকে এইটো এতিয়া কিহে বাৰ যাব ফৰ্টি টুৱে টু ফিফটি টু কিমান বাৰ যাব ছয় বাৰ যাব গতিকে আমাৰ কিমান থাকিলেগৈ ইয়াত থাকিলে ছিক্স আৰু এইফালে থাকিলে কি আৰ মানে আৰ মানে কি সোতৰ হাৰ সোতৰ হাৰ কিমান থাকিলেগৈ ছিক্স পাৰ্চেণ্ট থাকিলেগৈ আমিতো এনেকৈয়ে লিখিব পাৰিম ছিক্স পাৰ্চেণ্ট গতিকে অপশ্যনত কোনটো আছে অপশ্যন এইটো ভুল হৈ গ'ল এই তিনি নম্বৰটো হৈছে আমাৰ অপচনৰ ৰাইট এন্সাৰ ছিক্স পাৰ্চেণ্ট গতিকে দেখা পালে এইটো কেনেকৈ উলিয়ালোঁ খুব কম সময়ৰ ভিতৰতে কেনেকৈ কৰিলোঁ এইটো আপোনালোকে এবাৰ ভালকৈ নিজে কৰি চাব তেতিয়াহে বুজি পাব ভালকৈ তিনি নম্বৰ প্ৰশ্নটো হৈছে যে যদি পোন্ধৰ হাজাৰ পৰিমাণৰ ওপৰত তিনি বছৰত লাভ কৰা সৰল সোঁত পাঁচ হাজাৰ চাৰিশ হয় তেন্তে সোঁতৰ সাৰ কিমান হ'ব উলিয়াব দিছে আমাক দিছে যে ইয়াত সোঁতৰ সাৰ উলিয়াবলৈ দিছে মানে কিমান শতাংশ কিমান শতাংশ সোঁত মানে আমাক হয় সেইটো উলিয়াবলৈ দিছে আৰু দিছে যে তিনি বছৰত উলিয়াবলৈ দিছে পোন্ধৰ হাজাৰ টকা পোন্ধৰ হাজাৰ ওপৰত উলিয়াব দিছে তিনি বছৰত শৰণত গৈ পিনি কিমান হয় ফিফটি ফ'ৰ হয়গৈ তেতিয়া তেওঁ সোতৰ হাৰ কিমান পাৰ্চেণ্টকৈ হয় সেইটো উলিয়াবলৈ দিছে এইটো যদি এনেকৈ হয় তেতিয়া কি কৰিম আমি সেই একেদৰে আমাৰ যিটো ফৰ্মুলা হয় সেইটো আমি এনেকৈ পাতি ল'ম এছ আই জুকেল পি আৰ টি ডিভাইডেড বাই হাণ্ড্ৰেড এইটো মনত থাকিব লাগিব তেতিয়াহে আপুনি কৰিবলৈ পাৰিব তাৰপিছত কি কৰিম ইয়াত এচ আই মানে হৈছে এছ আই মানে যিটো সৰলধোত সৰলধোতটো আমাক ইয়াত উলিয়াই দি দিছে গতিকে সৰলসোট কিমান হ'ব ফিফটি ফ'ৰ ফিফটি ফ'ৰটো সৰলসোট সৰলধোত কোনটো এইটো এছ আই মানে চিম্পুল ইণ্টাৰেষ্ট ইয়াত হ'ব ফিফটি ফ'ৰ হাণ্ড্ৰেড সৰল হোট লিখি ল'লোঁ আমি তাৰপিছত ইয়াত পি আছে পি মানে প্ৰিন্সিপল আৰু প্ৰিন্সিপল কিমান আছে ফিফটিন থাউজেণ্ড এইটো লিখি ল'লোঁ তাৰপিছত আৰ মানে কি আছে ইয়াত আৰটো আমাৰ ইয়াত যিহেতু নাই আমাক মানে আৰটো উলিয়াবলৈ দিছে গতিকে আমি আৰটো লিখি ল'লোঁ আৰু টি মানে কি হৈছে বছৰ কিমান বছৰৰ কাৰণে দিছে তিনি বছৰৰ কাৰণে দিছে গতিকে থ্ৰী লিখি ল ডিভাইডেড বা কিমান হাণ্ড্ৰেড এতিয়া আমি এইটো কি কৰিব লাগিব এতিয়া আমি কটাকতি কৰিম আৰু কটাকতি কৰিলে চাগে আমি আমাৰ এঞ্জাৰটো পাই যাম আৰু প্ৰথমতে ইয়াত কাটি ল'লোঁ দুটা জিৰ' দুটা জিৰ' কাটি ল'লোঁ তাৰপিছত এইটোৱে ইয়াত কাটি ল'লোঁ এতিয়া চাব লাগিব যে কিহে বাৰ যাব এতিয়া আমি এইটো কটাকতি কৰিব লাগিব প্ৰথমে থ্ৰী ফিফটি ফ'ৰক কিমান যাব এইটিন হ'ব আৰু জিৰ' টু যিটো আছে এশ আশী হৈ যাব আৰু তাৰপিছত কিমান থাকিলে ওৱান এইটি থাকিলে ইয়াত থাকিলে কিমান ফিফটিন আৰু এইটোৱে ইয়াত কটা কটি কৰিব পাৰি যিহেতু ইয়াত যিহেতু সমান চিন আছে গতিকে আমি ফিফটিনে এইটিনক কাটিলে কিমান যাব টুৱেলভ যাব গতিকে ইয়াত থাকিলে কিমান টুৱেল্ভ আৰু ইয়াত কি থাকিলে আৰ থাকিলে আমাক সুধিছিলে কি সোতৰ সাৰ কিমান উলিয়াবলৈ দিছিলে গতিকে সোঁতৰ হাৰ আমি কিমান পাই গ'লোঁ এইটো আৰল টুৱেল্ভ মানে এইপিনে এনেকৈ লিখিব পাৰি যে টুৱেলভ পাৰ্চেণ্ট আৰু অপশ্যনত এতিয়া আমি চাম অপশ্যনত আছে কোনটো এক নম্বৰটো হৈছে আমাৰ শুদ্ধ উত্তৰ আৰু দেখিছে যে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে এনেকুৱা ধৰণৰ আহি যাবও পাৰে কিন্তু এইবিলাক সাধাৰণতে এ চাইট অহা দেখা যাব আৰু এ বি ইউ বিটো আহি যাব পাৰে ইমানো টান নহয় মাত্ৰ অলপ বুজি পালেই হ'ল বা প্ৰেক্টিচ কৰি থ'লে মানে আই কৰিব পাৰিব আৰু এইটো দেখিলে ইয়াৰ উত্তৰটো কেনেকৈ পালোঁ যে টুৱেলভ পাৰ্চেণ্ট প্ৰশ্নটো ভালকৈ পঢ়িছে প্ৰশ্নটোত কি বিচাৰিছে সেইটো যদি ভালকৈ উলিয়াব পাৰে বুজি পায় তেতিয়াহ'লে আপুনি প্ৰশ্নটো কৰি এন্সাৰটো সহজতে উলিয়াব পাৰিব চাৰি নম্বৰ প্ৰশ্নটো হৈছে যে যদি তিনি হাজাৰ টকাত পাৰ পাৰ্চেণ্ট সোতৰ হাৰত সৰলত যদি এক হেজাৰ আশী টকা হয় তেন্তে কিমান বছৰত জমা হ'ব উলিওৱা আমাক প্ৰশ্নটোত কি হৈছে যে তিনি হেজাৰ টকাত যদি বাৰ পাৰ্চেণ্টকৈ সোঁ যদি লগায় সৰহত যদি এক হেজাৰ আশী টকা হৈ গৈ মানে তিনি হেজাৰ টকাত বাৰ পাৰ্চেণ্ট সোঁতৰ হাৰত কিমান বছৰত গৈ পিনি এক হেজাৰ আশী টকা হ'ব মানে জমা হ'ব সেইটো উলিয়াবলৈ দিছে কিমান বছৰত ইয়াৰ আগতে দিছিলে আমাক কিমান সোঁতৰ হাৰ কিমান আছিলে সেইটো উলিয়াবলৈ দিছিলে আৰু ইয়াত দিছে কি যে কিমান বছৰত হ'বগৈ এক হেজাৰ আশী টকা তিনি হাজাৰ টকাক মূলধন আৰু বাৰ পাৰ্চেণ্ট হৈছে সোতৰ হাৰ আৰু কিমান বছৰত গৈ পিনি এক হেজাৰ আশী টকা জমা হ'বগৈ সৰল সোঁত হ'বগৈ এক হেজাৰ আশী টকা আমাক ইয়াত উলিয়াবলৈ দিছে কি বছৰ কিমান বছৰৰ মূৰত গতিকে এইটো যদি উলিয়াব দিয়ে আগৰ নিচিনা একেদৰে পাতি ল'ব লাগিব এচ আই এজুকেল পি আৰ সেই ডিভাইডেড বাই হাণ্ড্ৰেড আপুনি এটা কথা লক্ষ্য ৰাখিব যে যিকোনো প্ৰশ্ন কৰোঁতে যিটো ফৰ্মুলা আছে সেই ফৰ্মুলাটো সদায় পাতি ল'ব কাৰণ মনত ৰাখি মনত থাকিলেতো পাতি ল'ব নালাগে কিন্তু যদি আপোনাৰ মনত ভালকৈ নাথাকে তেনেহ'লে আপুনি পাতি ল'ব তেতিয়াহ'লে যদি পাতি লয় তেতিয়া আপোনাৰ খেলি মেলি নালাগে আৰু এইটো যেতিয়া পাতি ল'ব তাৰপিছত ইয়াৰ কি কি প্ৰশ্নটো ভালকৈ পঢ়িব আৰু কি কি ক'ব বিচাৰিছে প্ৰশ্নটোৱে কি সুধিছে আমাক সেইটো আপুনি ভালকৈ বা বুজি লৈ ইয়াত সেইমতে পাতি গ'লে আপুনি আপোনাৰ এন্সাৰটো পাই যাব ইয়াত এতিয়া আমাক কি দিছে যে সৰলোত কিমান এক হেজাৰ আশী টকা সেইটো সৰলোডটো লিখিয়ে দিছে সৰলোত এক হেজাৰ আশী টকা গতিকে সৰলোত মানে হৈছে চিম্পুল ইণ্টাৰেষ্ট চিম্পুল ইণ্টাৰেষ্ট হৈছে এক হেজাৰ আশী টকা তাৰপিছত ইয়াত আছে কি পি আৰ টি ডিভাইডেড বাই হাণ্ড্ৰেড এতিয়া আমি এইটো পাতিব লাগে ইয়াত পি মানে কি মূলধন মূলধন কিমান আছিলে তিনি হাজাৰ টকা গতিকে আমি থ্ৰী থাউজেণ্ড পাতি দিলোঁ কিন্তু আৰটো ইয়াত দি দিছে যিহেতু আৰ কিমান আছে আৰ দিছে যে টুৱেলভ পাৰ্চেণ্ট ভোটৰ হাৰ গতিকে টুৱেলভ হ'ব আৰু তলত যিহেতু ডিভাইডেড বা হাণ্ড্ৰেডটো থাকিব আৰু কিমান বছৰৰ কাৰণে দিছে ইয়াত যিহেতু টি আছে গতিকে বছৰটো যিহেতু আমাক নাই গতিকে আমি টি বুলিয়ে লিখি ল'ম এতিয়া কি কৰিম প্ৰশ্নটো বাৰু ভালকৈ চাই লওক তাৰপিছত এতিয়া আমি কি কৰিম কটাকটি কৰি দিম দুটা জিৰ' ইয়াত দুটা জিৰ' কাটি ল'লোঁ আৰু ইয়াত এটা জিৰ' আৰু ইয়াত এটা জিৰ' কাটি দিলোঁ এটা কথা লক্ষ্য ৰাখিব যে অকল ওপৰে আৰু তলৰে যে প্ৰশ্নটো কটাকটি কৰিব এইটো নহয় যদি সমান চিন থাকে সমান চিহৰ বাহিৰতো লগতো এইখিনি কটাকটি কৰিব পাৰে ওপৰৰ হওক বা তলৰ হওক যিকোনো কটাকটি কৰিব পাৰিব এই সমান চিনৰ বাহিৰত থকাটো গতিকে এইটো কাটি ল'লোঁ এতিয়া সি এবাৰ যাব বাৰ এশ আঠত কিমান বাৰ যাব ন বাৰ যাব গতিকে নাইন বহুৱাই ল'লোঁ এতিয়া তিনিয়ে ন কিমানবাৰ যাব তিনি তিনিকো ন তিনিবাৰ যাব গতিকে আমি পাই গ'লোঁ কিমান থ্ৰী থ্ৰিটো এইফালে হ'ব আৰু এইফালে আছে কি টি টিটো কিমান আছে এইটো দেখিলে টি মানে থ্ৰী বা এইটো এনেকৈও পাতিব পাৰি একেটাই হয় সেই যোগে থ্ৰী থিয়াৰ্চ আৰু প্ৰশ্নটোত আমাক কি কৈছিলে যে কিমান বছৰত জমা হ'ব উলিওৱা কিমান বছৰত এতিয়া জমা হ'ল সময়টো কিমান বছৰত জমা হ'ল তিনি বছৰত গতিকে অপশ্যন কোনটো আছে অপশ্যন আছে যে এক নম্বৰত হৈছে আমাৰ ৰাইট এনচাৰ তিনি বছৰত জমা হ'ব প্ৰশ্নটো এবাৰ ভালকৈ বুজি লওক যে কি ক'ব বিচাৰিছে তিনি হেজাৰ টকাত মূলধন আছিলে বাৰ পাৰ্চেণ্ট সোঁট লাগি গৈছিলে আৰু সৰল সোট হৈছিলেগৈ কিমান এক হেজাৰ আশী টকা মানে তিনি হেজাৰ টকাত বাৰ পাৰ্চেণ্টকৈ যদি সোতৰ হাৰ লাগি থাকে কিমান বছৰত মানে সৰল সোঁত গৈ পিনি এক হেজাৰ আশী টকা হ'বগৈ সেইটোৱে আমাক উলিয়াবলৈ দিছে গতিকে আমি কিমান পালোঁ তিনি বছৰত হ'বগৈ একদমেই সহজ প্ৰশ্নটো যদি আপুনি ভালকৈ পঢ়ে তেতিয়াহ'লে বুজি পাব এতিয়াবোৰ অলপ বেলেগ এটা প্ৰশ্ন কৰি চাওঁ পাঁচ নম্বৰ প্ৰশ্নটো হৈছে যে পঁচিছশ টকাত পাঁচ শতাংশ সোতৰ হাৰত দুশ ঊনৈছ দিনৰ সৰল সোঁত কিমান সেইটো আমাক উলিয়াবলৈ দিছে গতিকে যদি এনেকুৱা ধৰণৰ প্ৰশ্ন আহে যে ইয়াত কি দিছে এইবাৰ দিন উলিয়াবলৈ দিছে আগতে যিহেতু মাহ আৰু বছৰ দুয়োটাই কৰি আহিলোঁ এইবাৰ কি দিছে ইয়াত দিন দুশ ঊনৈছ দিনৰ উলিয়াবলৈ দিছে মানে দিনৰ উলিয়াবলৈ দিছে যদি এনেকুৱা ধৰণৰ প্ৰশ্ন আহে তেতিয়াহ'লে আপুনি কেনেকৈ কৰিব ভয় কৰিবলগীয়া একো নাই সদায় আপুনি আগতীয়াকৈ ফৰ্মুলাটো পাতি ল'ব যে পঁচিছ হাজাৰ পঁচিছশ টকাত কি উলিয়াব দিছে পাঁচ পাৰ্চেণ্ট সোতৰ হাৰত লেবলৈ দিছে গতিকে আমাৰ যিটো ফৰ্মুলা হয় সেইটো আমি প্ৰথমতে সদায় পাতি ল'ম এচ আই ইজুকেল কি আছিলে পি আৰ টি ডিভাইডেড বাই হাণ্ড্ৰেড সেইটো পাতি ল'লোঁ তাৰপিছত আমি এতিয়া চাম যে আমাৰ পিটো কিমান দিয়া আছে পঁচিছশ টকা গতিকে সেইটো লিখি ল'লোঁ আৰ কিমান দিয়া আছে আৰ দিয়া আছে কিমান ফাইভ পাৰ্চেণ্ট আৰু তাৰপিছত টি আছে টিটো কিমান আছে দুশ ঊনৈছ দিন মাহ আৰু বছৰ যিহেত কৰি আহিলোঁ যদি দিন থ থাক তেতি আপুনি কেনেকৈ কৰিব দিনিলে কি কৰিবলৈ আপুনি দুশ ঊনৈছ হ'লে মানে ইয়াত হ'ব তিনিশ পয়ষষ্ঠি আৰু ইয়াত হ'ব হাণ্ড্ৰেড মানে তিনিশ পয়ষষ্ঠি দিনৰ ভিতৰত দুশ ঊনৈছ দিনৰ কথা আমাক সুধিছে কিন্তু আগৰটোত সেইটো সদায় এটা একজাম্পল দি দিওঁ যদি বছৰ থাকে তেতিয়া যিটো বছৰ হয় বোলে চাৰি বছৰ পাঁচ বছৰ ইয়াত লিখি ল'লেই হৈ যায় চাৰি পাঁচ চাৰি পাঁচ বছৰ দহ বছৰ যি আছে যদি মাহ দিয়ে তেতিয়া বাৰ লিখিব লাগিব তলত আৰু ওপৰত যি যিটো দিয়ে মানে উলিয়াবলৈ আমাক সেইটো লিখিব লাগিব তিনি চাৰি পাঁচ যি আছে উলিয়াব দিব লাগিব যদি দিন দিয়ে তেতিয়া আমি কি কৰিব লাগিব তিনিশ পয়ষষ্ঠি দিনৰ পৰা এইটো কিমান দিন দিছে সেইটো লিখিব লাগিব গতিকে ইয়াত আমাক যিহেতু দিন দিলে গতিকে আমি তিনিশ পয়ষষ্ঠি দিন এইটো লিখি ল'লোঁ বছ আমাৰ ইমানখিনি লিখিবলগীয়া আছে তাৰপিছত এতিয়া আমি কি কৰিব লাগিব এতিয়া আমি এইটো কটাকতি কৰি দিলে আমি চাগে আমাৰ এন্সাৰটো পাই যাবও পাৰোঁ গতিকে আমি এইটো কটাকতি কৰি চাওঁ দুটা জিৰ' দুটা জিৰ' কাটি ল'লোঁ ইয়াত যিহেতু তিনিশ পয়ষষ্ঠি থাকিলে আৰু ইয়াত থাকিলে কিমান পাঁচ থাকিলে অঁ ওপৰত কিমান আছে পাঁচ আছে পঁচিছ আছে কিন্তু আমি ইয়াত পাছে ইয়াত কিমান বাৰ যাব সেইটো আমি প্ৰথমতে চাই লওঁ পাছে যিহেতু বাৰ যোৱা দেখা পাইছোঁ সেইকাৰণে কিমান বাৰ যাব পাঁচ সাত গুণ পঁয়ত্ৰিছ পাঁচ তিনি গুণ পোন্ধৰ হাতে বাৰ যাবকে ছ'ৰি ছেভেণ্টি থ্ৰীয়ে বাৰ যাব সাত পাছে পাছে তিনিশ পয়ষষ্ঠিক ছেভেণ্টি থ্ৰীয়ে বাৰ যাব এতিয়া আকৌ ছেভেণ্টি থ্ৰীয়ে টু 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 হাণ্ড্ৰেড নাইনটিন কিমানে বাঢ় যাব সেইটো আমি চাব পাৰোঁ যদি আমি চাওঁ যে তেতিয়া কিমানে বাঢ় যাব তিনিয়ে বাঢ় যাব গতিকে আমি ইয়াৰ ওপৰত তিনি লিখি ল'লোঁ এতিয়া আমি ওপৰত কিমান থাকিলে ওপৰত থাকিলে টুৱেণ্টি ফাইভ ইন্টু থ্ৰী থাকিলে গতিকে এইটো যদি আমি মাল্টিপ্লাই কৰি দিওঁ তেতিয়াহলে আমি কিমান পাম সেভেন্টি ফাইভ পাম গতিকে ছেভেণ্টি ফাইভ আমার অপশন আছে চাব লাগিব আকভেন্টি ফাইভ আছে তিনি নম্বৰটো হৈছে আমাৰ রাইট এন্সার ছেভেণ্টি ফাইভ আছে আৰু যদি এইটো হৈছে তেনেহলে চাগে বুজি পাইছে বুলি ভাবিছোঁ কেনেকৈ পালোঁ আৰু ছেভেণ্টি ফাইভটো কটাকটি কৰি পিনি আমি ছেভেণ্টি ফাইভটো পালোঁ আৰু প্ৰশ্নটো যিহেতু একেবাৰে সহজ আছিলে যিহেতু আমাৰ দিন দিয়া আছিলে দিনটো আমি তিনিশ পয়ষষ্ঠি দিনটো লিখি ল'ব লগা হ'ল তাৰপিছত আমি এইটো কটাকটি কৰি দিলে আমি আমাৰ এন্সাৰটো পাই গ'লোঁ আৰু এইটো হৈছে আমাৰ অপশ্যনটো ছেভেণ্টি ফাইভটো হৈছে আমাৰ ৰাইট এন্সাৰ গতিকে দেখা পালে কিমান সহজ হয় ছয় নম্বৰ প্ৰশ্নটো হৈছে যে চাৰি হেজাৰ টকা বছৰেদি বাৰ পাৰ্চেণ্ট সোতৰ হাৰত ওঠৰ মাহৰ সৰল সোধ কিমান সেইটো আমাক উলিয়াবলৈ দিছে সেইখিনিতে এটা কথা লক্ষ্য ৰাখিব যে ইয়াত যিহেতু ওঠৰ মাহ দিয়া আছে যদি মাহ থাকে তেতিয়াহ'লেখিনি আমি কেনেকৈ পাতিছিলোঁ যে তলত বাৰটো পাতি ওপৰত ওঠৰটো পাতিছিলোঁ কিন্তু আঠটো পাতিছিলোঁ অলপ আগতে আমি আঠ মাহৰ এটা কৰি গৈছোঁ যদি ওঠৰ মাহ থাকে মানে বাৰ মাহতকৈ যদি বেছি থাকে তেতিয়াহ'লে আপুনি কেনেকৈ পাতিব লাগিব সেইটো চাগে মনতে ভাবিছে যদি এই আঠ মাহৰ অধীন যেতিয়া কৰি দেখুৱাইছিলোঁ তেতিয়া চাগে আপুনি ভাবিছে বাৰ থাক আঠ বাৰ মাহৰ ভিতৰত থাকিলে চাগে বাৰটো তলত পাতি ওপৰত আঠটো পাতে যদি বাৰ মাহতকৈ বেছি মাহ দিয়া থাকে পোন্ধৰ মাহ ওঠৰ মাহ তেনেকৈ দিয়া থাকে তেতিয়াহ'লে আপুনি এইটো কেনেকৈ কৰিব এতিয়া আমি তাকেই কৰিবলৈ গৈ আছোঁ আৰু এইটো এতিয়া আমি চাই ল'ম যে এছ আই ইজুকেল পি আৰ টি ডিভাইডেড বাই টি হাণ্ড্ৰেড এইটো আমি প্ৰথমতে পাতি ল'লোঁ এতিয়া আমি চাম যে আমাৰ এছ আই আমাক দিছে নেকি সৰু লুডটো উলিয়াব দিছে উলিয়াই থোৱা আছে নেকি চাব লাগিব সৰু লুড যিহেতু আমাক উলিয়াবলৈহে দিছে গতিকে এ চাই হ'ব আৰু ইয়াত পি আৰ টি ডিভাইডেড বাই হাণ্ড্ৰেড পি কিমান আছে চাৰি হাজাৰ টকা আছে গতিকে চাৰি হেজাৰটো পাতি ল'লোঁ তাৰপিছত চাব লাগিব যে কিমান সোতৰ হাৰ কিমান আছে আৰ আছে কিমান বাৰ পাৰ্চেণ্ট গতিকে এইটো বাৰ আৰু কিমান দিছে ওঠৰ মাহৰ কাৰণে দিছে ওঠৰ মাহ যদি থাকে অতিনি আমি দিনৰ কৰি গ'লোঁ বছৰো কৰি গ'লোঁ মাহৰ কৰি গৈছোঁ কিন্তু যদি বাৰ মাহতকৈ যদি বেছি মাহ থাকে এতিয়া যিহেতু আমাৰ ওঠৰ মাহ দিয়া আছে যদি ওঠৰ মাহ থাকে তেতিয়াহ'লে আমি কি কৰিম ওঠৰ পাতি তলত কি কৰিব লাগিব বাৰৰে পাতিব লাগিব কাৰণ এক বছৰত যিহেতু বাৰ মাহ থাকে গতিকে দুই ওঠৰ মাহেই দিয়ক বা একৈছ মাহেই দিয়ক বা পোন্ধৰ মাহেই দিয়ক যিমানটো মাহ নিদিয়ক কিয় আমি যদি মাহৰ প্ৰশ্ন উঠাই পেলাই তেতিয়া আমি তলত বাৰ পাতিব লাগিব যিহেতু বাৰ মাহে এক বছৰ হয় গতিকে আমি তলত বাৰ পাতিম সেইখিনিত কিন্তু আপুনি কেতিয়াও মিছ নকৰিব কাৰণ যদি চাৰিমাহ পাঁচ মাহ সাত মাহ এঘাৰ মাহ যদি দিয়ে তেতিয়াহ'লে বাৰ পাতিম যদি বাৰতকৈ যদি ওপৰত যদি দিয়ে আমাক পোন্ধৰ মাহ ওঠৰ মাহ তেনেকৈ যদি দিয়ে তেতিয়াহ'লে কি পাতিম এইটো চাগে আপুনি ভাবিব পাৰে কি পাতিম এইটো কথা এইটো বেলেগকৈ একো ভাবিবলগীয়া নাই সদায় এইটো বাৰৰে পাতিব যদি মাহ দিয়ে আৰু দিন দিলে গম পাইছে কি পাতিব লাগিব আৰু বছৰ দিলে কি পাতিব লাগিব গমটো পাইছে অলৰেডি আৰু যদি মাহ ওঠৰ মাহ থাকে তেতিয়াহ'লে এনেকৈ পাতিব আৰু তলত যিহেতু হাণ্ড্ৰেডটো থাকিব সেই হাণ্ড্ৰেডটো পাতি ল'লোঁ এতিয়া আমি কি কৰিম বাৰ বাৰ কাটি ল'লোঁ আৰু জিৰ' দুটা জিৰ' কাটি দিলোঁ আৰু ইয়াত থাকিলে কি ফৰ্টি ইন্টু এইটিন থাকিলে এতিয়া এইটো যদি আমি মাল্টিপ্লাই কৰি দিওঁ তেতিয়াহ'লে আমি কি পাম আৰু মাল্টিপ্লাই কৰি যি পাম সেইটোৱে হ'ব আমাৰ এন্সাৰ আৰু অপশ্যনত যদি মিলে তেনেহ'লে আমি গম পাম যে এইটো আমাৰ ৰাইট এন্সাৰ হয় গতিকে আমি এতিয়া কি কৰিম এইটো যদি আমি মাল্টিপ্লাই কৰি দিম তেতিয়াহ'লে আমি কিমান পাম ছেভেন হাণ্ড্ৰেড টুৱেণ্টি ছেভেন টুৱেণ্টি পাই গ'লোঁ আৰু অপচনত চালোঁ যে অপশ্যনত ক'ৰবাত আছে নেকি অপশ্যন তিনি নম্বৰটো হৈছে আমাৰ ৰাইট এন্সাৰ ছেভেন টুৱেণ্টি এইট আছে আৰু যদি এনেকুৱা ধৰণৰ প্ৰশ্ন লাগে তেনেহ'লে আৰু কমেণ্ট কৰি জনাব আৰু বুজি পাইছেনে নাই পোৱা সেইটো হ'লে আমাক মোক নিশ্চয় কমেণ্ট কৰি জনাব দেখিবলৈ পাইছে যে ইমান সহজ আৰু কিমান সহজতে প্ৰশ্নটো ওলাইছে প্ৰশ্নটো ভালকৈ পঢ়ি ল'ব তাৰপিছত এয়া হৈছে উত্তৰটো কেনেকৈ কৰিলোঁ আৰু আপোনালোকৰ পৰা বহুতে কমেণ্ট কৰি কৈছে যে ইমান ইজি প্ৰশ্ন আহে জানো গতিকে ইয়াতকৈ আৰু টান নিদিয়ে কাৰণ সময়টো একদমেই কম দিব আৰু যিহেতু সময়টো কম দিয়ে গতিকে ইমান টান টান নিদিয়ে এনেকুৱা ধৰণৰ প্ৰশ্নবিলাকে আহিব আৰু আপুনি যেতিয়া এতিয়া ঘৰত ইজি পাইছে যেতিয়া এক্সাম হ'লত যাব এই প্ৰশ্নটোৱে আপোনাৰ কাৰণে বহুত টান যেন লাগিব গতিকে দেখিলে এইটো